কালি যিটো নিউজ ওলাইছে আমি বৰ শক খাইছোঁ আচলতে যে কালি গুৰুজনাৰ যিটো তিথি আছিলে সেই তিথিত আমি এইটো অনুষ্ঠানত আমি প্ৰথমে পাতিছোঁ আৰু আমি ছাত্ৰ ছাত্ৰীসকল আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল সকলো উপস্থিত আছে আমি যিটো নিয়ম সেই নিয়মমতে আমাৰ গুৰুজনাক আমি যিটো সন্মান জনাব লাগে সেইমতেই আমি আৰম্ভ কৰিছোঁ স্থাপনা পাতিছোঁ আৰু আমি এজন বিশেষ ব্যক্তিক নিমন্ত্ৰণ কৰি আনিছোঁ বসন্ত হাজৰিকা বুলি সেই তেখেতেও এই নাম খুব হেৰি এই শংকৰী কৃষ্টিৰ লগত জড়িত মানুহ তেখেতে খুব জনা মানুহ আৰু আমাৰ ছাত্ৰ কেইবাজনো আমাৰ যিটো আমাৰ অসমীয়া কৃষ্টি সাজপাৰ সেই সাজপাৰ পৰিৱৰ্তিত আমাৰ শিক্ষকো আছে তাত আমি গুৰুজনাৰ স্থাপনা পাতি তাত নাম প্ৰসংগ যিখিনি কৰিবলগীয়া বৰগীত গাইছে আমাৰ ছাত্ৰীয়ে গতিকে আমি সম্পূৰ্ণ গুৰুজনাৰ স্মৃতিত আমি এই তিথিৰ দিনটোত আমি উদযাপন কৰিছোঁ ইয়াত কোনো বিশেষ সেই যিটো ভাইৰেল হৈছে সেইটোৰ আমাৰ স্থাপনা উঠোৱা হ'ল আমাৰ সম্পূৰ্ণ শেষ হৈছে অনুষ্ঠানটো তাৰপিছত হয়তো ছাত্ৰ ছাত্ৰীয়ে কোনো কাজি কৰিছেনে নাই সেইটো আমি নাজানো আগৰে আছিল নেকি কেতিয়া আছিলে সেইটোও নাজানো গতিকে আমি এইটো কথাত আমি অজ্ঞ পিছৰ অনুষ্ঠানটো কি হৈছে মই নিজেই সেই অনুষ্ঠানটোৰ পাঠক হিচাপে আছিলোঁ আৰু সম্পূৰ্ণ আমি অসমীয়া সাজপাৰৰ সৈতে আমি গুৰুজনাৰ এই পবিত্ৰ দিনটোত আমাৰ গুণানুকীৰ্তন কৰা হৈছে নাম কৰা হৈছে তেখেতৰ কৰ্মৰাজিৰ বিষয়ে আমি কিছু কিছু তাৰ আলোচনা কৰা হৈছিলে কিন্তু তেনেকুৱা কোনো ধৰণৰ অনুষ্ঠান আৰু তাত স্থাপনা আপোনালোকে দেখা পাইছে যে স্থাপনা সকলো আমি তাত কাম কাজ সকলো শেষ হৈ গৈছে কিন্তু শেষ হোৱাৰ পাছত যদি কিবা হৈছে আমি তাৰ বিষয়ে আমি একো গম পোৱা নাই কিন্তু অনুষ্ঠানটো হৈ থকাৰ মুহূৰ্তত কোনো ধৰণৰ নৃত্য পৰিৱেশন তেওঁলোকে কৰা নাই আৰু সম্পূৰ্ণ নামতহে তেওঁলোকে মগ্ন হৈ আছিলে তাত আমি বৰগীত পৰিৱেশন কৰিছে গুৰুজনাৰ এনেকুৱা দিনটোত এনেকুৱা এটা নিউজ প্ৰকাশ হোৱাৰ বাবে আমি বৰ দুঃখিত আৰু মই বিশেষকৈ দুখ পাইছোঁ আৰু ডাইমেনশ্যনত মই নিজেই আছিলোঁ কালি নিজেই পাঠক হিচাপে মই এইবোৰ পৰিৱেশন কৰিছোঁ